हेलो एवरीवन, आज वीडियो तो मैं करिबोले गई आसो गोटे घर तो उलट पालट किंतु क्यों करिबोलगा होल जानिबोले वीडियो तो शेष लगे साबो लागिबो आरो आमार वीडियो तो लगते याते एटा बहुते बेसी भाल रीजन एटा जड़ित होय आसे तो साई जाओ की करिबो गई आसो आरो कोर लय गई आसो तो या देखी से अपना लगे बॉक्स पालें खुली खुली मोर हालत बेया एक्चुअली आज मैं मोर सरु कालर पर आरम्भ कर सजतने राखी थोड़ा आगर कपूरबूर डोनेट कर गई आसो जीवर कपूर लगत मोर बहुत बहुत स्मृति जड़ित मैं अति सजतने कपूरबूर राखी थोड़ा किन्तु एतिया जिहेतु आमार अखमबाखिर अति हुसनी अवस्था हो पड़िसे बानपानीर कारणे सेबाबे मोर मनलै भाव आहिल तेउलोकक मोर एई कापुरखिनि दि जदि अकन मानु सहाय करिब पारो हेबुलि मय आगबाढ़िलु आरो एतिया कोट केनेकै मय डोनेट करिम साई जब सचाको एटि सुंदर इनफर्मेटिव भिडिओ हबले गई आसे आरो एतिया बोलक पुटुके पेकिंग करिलो देन उलाइ जाम ऊल्ई गई थकोते अपने गोटेखी डिटेल्सो दी जाम तो बोलक पुटुक पेकिंग कर और इ देखी से आपलोगे मोर फ्रकबूर इन मरम लगा सर फ्रकबूर भल्केल इन मरम लगे एनेक मैं पेकिंग कर पे दिल इे मारो शी किसान आखला चादर तैनक और भंटीरों शार्ट टी शर्ट एनेक स्कर्टबूर बहुत बहुत मरम लगा आम धुनिया के थो कबा एनेम एक्सुअलि भल्के पा ना अपरचुनिटी तो हेकारने भाबिलु आज इतिया जेहेतु गम पालो कोट केनेके दिबो पारि जाक माने लागतियाल होय कि होय किसमान कापुर एनेके थोय दिउ पिसत पिनहिम बुली भालके एनेके एबोसर दुबोसर पार होय जाय एरो हेतु पिनहा केतियाउ न होय आरो हसा केनेके थौते थौते पाहरियु जाय जे किबा कापुर आसिलौ बुली आमार आरो एतु देखिसेन आमार बदमास तो धुनु माने एनी टाइम मोर लगते थाके आरो इमान हेल्प करे सब बस्तु एनेके डांगी इकोटि पुरा एकदम लागि लैसे हे तो एनेके धुनिया के आमी पूरा जुगार जुगार कोरी पेले उलाई गईसो तो तलत आही पालो किबा के आरो आजि बेलेक रोड दिसे न वस्तुखिनि भराय ल भराय ल पेले उलाओ ओ यु आहिबो ना मालगत पारागु जाबो ओ नाय नाय कि बाइक ल उलाबो बोले ओ तुमी हेलमेट उपर राखिबिया কি আহিলে সুবিধা হব ন আমি না জানো জায়গাটো একচুয়ালি বস্তুখিনি একদম চলো তো দেরি নকৰো আৰু तो हेलो एवरी ओवान वान सेकेंड वेलकम बैक टू यूट्यूब चैनल विजे ब्लग्स आशा करूँ সকলোৱে ভালে আছে तो देखा पाइस এয়া পুরা পানী দুপুলালৈ ওলাইছো আমি सो फाइनली बर्तमान आम इतना गुवाहाटी नारांगीर बीटू सीट क्य गई मैं एक्चुअली रीजन तो हल अपने देखा पैसे बानपानी के बस ना ज्वलंत समस्या विशेषक मैं कैसो एंड इतना सब डिमासा हक नगा हक कामपुर हक गोटेखि मानने बने बुरा पेलैसे गोटेखि इवेन इतना वार्निंग हाई एलार्ट आसू किस जगत जो इतना पानी मानने গুটেখিনি মানে ফ্লাড হৈ পৰা নাই তো হেইটো ভাবিয়া মানে একচুয়ালি কালি জিনিয়ে ইনস্টাত দেখা পালা নেকি তুমি কথাখিনি কৈ দিছোন একচুয়ালি তাই দেখা পালে বস্তুখিনি তাই এটো হেৰি কৰিলে মানে মই মানে প্ৰগতিশীল বুলি এটা ইনষ্টাগ্ৰাম একাউণ্ট হেণ্ডেল হয় মই ধুনীয়াকৈ ডেসক্ৰিপচনত দিয়ে দিম আপোনালোকে যদি তাতে হেল্প কৰিব পাৰে ধুনীয়াকৈ মই কাষত ইফালে আপোনালোকে দেখাই পাইছে চাগে মই ধুনীয়াকৈ কাষত লিখি দিম গোটেইখিনি ডিটেইলছ তো তেওঁলোকে বহুতখিনি সুবিধা কৰি দিছে এটা আমাৰ কাৰণে নারেঙ্গী বীরকুচিখিনি বহুত ওচৰ হয় যাৰ কাৰণে বেলতলা ওচৰ ডাউনটাউন আৰু বহুতখিনি এড্ৰেছ আছে যাৰ কাৰণে যত যত ওচৰ হয় ধুনিয়াকৈ তেওঁলোকে কন্টেক্ট কৰিব পাৰে কন্টেক্ট কৰি তেওঁলোকক মানে যেনেকৈ জি হিচাপত আপোনালোকে বিচাৰে মানে কি এনজিওটো এটা বেলেগ জায়গাত আছে একচুৱালি কিন্তু তেওঁলোকৰ এমপ্লয়বোৰ সব ফালে আছে মানে আমাৰ সুবিধাৰ কাৰণে তো আমি যতে থাকো তাত মানে তাৰে ওচৰে পাজৰে তেওঁলোকক কন্টেক্ট কৰি তেওঁলোকে সুবিধা কৰি দিব এনজিওটো মানে কি হ'ল অকল মানে এনেকুৱা হয় যে ফ্লাড ৰিলিফ টাইপতে কাম কৰে তেওঁলোকে বিভিন্ন ধৰণৰ কাম কৰি আহিছে মানে দুখিয়া মানুহৰ কাৰণে হক বা এনেকুৱা ধৰণৰ কেম্পেইনিং কৰে তো হেতু ভাবিয়ে আমিও ভাবিলোঁ যে মানে কি তেওঁলোকে কালি এটা পোষ্ট দিলে কালি না আগতে মানে কালি দেখা পালে জিনিয়ে যে যোনে কোনোবা যদি ফান দি হেল্প কৰিব পাৰে বা কোনোবা যদি কাপোৰ ডোনেট কৰিব পাৰে যিকোনো বস্তু মানে মুঠৰ ওপৰত যিকোনো মানে যেনেকৈ হেল্প কৰিব পাৰে মানে বানপীড়িতৰ কাৰণে তেওঁলোকে এটা কেম্পেইনিং চলাই আছে
তো তাতে মানে আমি ভাবিলো যে যেহেতু মানে কি এনেকুৱা এটা শুভ কামত আমি অলপমান অংশীদার হব পাৰিলে বা আমি অলপমান সহায় কৰিব পাৰিলে আমারও ভাল লাগিব মনটো। তো সেইকাৰণে আমিও আজি ওলাইছো কিছু পরিমাণৰ কাপোৰ ডোনেট কৰিবলৈ তেওঁলোকক, বানপীড়িতসকলক হওক বা তেওঁলোকৰ দ্বাৰা তেওঁলোকে যাক সহায় কৰিব বিচাৰে, তো সেইখিনি যদি আমিও অকণমান অংশীদাৰ হব পাৰোঁ তো ভাল লাগিব, নিজকে সৌভাগ্যবান বুলি ভাবিম। আৰু এনেকুৱা মানে কি সুযোগ খুব কমে পাও বা বিজি শিডিউলৰ পৰা বহুত মানুহে ওলাব নোৱাৰে, কিন্তু মোৰো এটা ৰিকুৱেষ্ট হ'বৰ কাৰণে যে যোনে যেনেকৈ পাৰে, অন্তত মানে এতিয়া অসমৰ পৰিস্থিতি বহুতে বেছি বেয়া হৈ গৈছে, তো যোনে যেনেকৈ পাৰে মানে এওঁলোককে হওক বা আন কোনোবা এন জি অ' হওক বা নিজে যায় কিনে হ'লেও যিমানখিনি পাৰে সহায় কৰাটো বিচাৰোঁ, কাৰণ অসমৰ মানুহখিনি অসমক যদি সহায় নকৰে আন কোনে কৰিব। তো সেইখিনিয়ে আছিলে, তো আমি এতিয়া অকণমান আগবাঢ়ো, ঠাইডোখৰলৈ যাওঁ, বেছি কথা নকওঁ। মাছগড়লৈ আমি এতিয়া ওলাই যাম, আমি এতিয়া আছোঁ নাৰেঙ্গী বিৰকুচিত, তো তাতে যাই তাইক লগ ধৰোঁ, মানে তেখেতৰ মানে সেইটো এনজিঅ'ৰ এমপ্লয়ীজনীক লগ ধৰোঁ আমি, যিনি কালি অভাৰ ফোনত কথা পাতিছে, তো আমাক লাইভ লোকেশ্যন পঠাই দিছে, তো আমি তাইলৈ গৈ লওঁ, বাকীখিনি তাতে দেখাই আছোঁ, বা তেখেতৰ পৰাও কিছু কথা তেওঁৰ মুখেৰেও সেই এনজিঅ'টোৰ বিষয়ে বা এনজিঅ'টোত কেনেদৰে সহায় কৰিব লাগে সেইখিনি আমি আপোনাক জনাই আছোঁ। তো বলক আগবাঢ়ি যাওঁ। ওকে, তো ভিডিওটো বনোৱাৰ একচুৱেলি কাৰণটো হ'ল যে মানে মই বহুতকে সুধিছিলোঁ ক'ত মানে এনেকুৱা দিব পাৰে, কেনেকৈ হেল্প কৰিব পাৰে, কিন্তু বহুতৰ পৰা একো গম পোৱা নাই, কোনো নাজানো তেনেকৈ আহিছে মানে। তো সেইকাৰণে মই ভাবিলোঁ কি মই এইটোৰ জৰিয়তে সবকে দেখাব পাৰোঁ যে আপোনালোকে এনেকুৱা এনেকুৱা কিছুমান মানে মাধ্যম আছে য'ত আপোনালোকে হেল্প কৰিব পাৰে। তো এইটো মই দি দিম, এইটো মই চিনাকি হৈ গৈছোঁ যিহেতু, তো এইটো মই দি দিম ধুনীয়াকৈ গোটেইখিনি ডিটেইলছ, চ' আপোনালোকে তাতেও গৈ হেল্প কৰিব পাৰে। আৰু যদি এনেকুৱা আছে অপশ্যন মোকো প্লিজ শ্বেয়াৰ কৰিব যাতে ময়ো তাতে অলপ কণ্ট্ৰিবিউট কৰিব পাৰোঁ মই নিজৰ যিখিনি পাৰোঁ। তো বলক দেৰি নকৰোঁ আৰু সোমাই যাওঁ ভিতৰলৈ। ফাৰ্ষ্টলি ষ্টাৰ্ট হৈছিলে ইউথ অৰ্গেনাইজেশ্যন হিচাপে, দেন আমি এতিয়া গ্ৰেজুৱেলি এজ এ এন জি অ' হিচাপে ৰেজিষ্ট্ৰেশ্যন প্ৰচেছত লাগি আছোঁ। আৰু এতিয়া যিহেতু ডিমাহাচাৰ এইখিনি ইমান বেয়া চিটুৱেশ্যন চলি আছে বা বাকী যোনখিনি ফ্লাড এফেক্টেড এৰিয়াছ, চ' সেইটো কাৰণে মানে আমি মনিটেৰী ফাণ্ড, ক্লথ ডনেশ্যন, ইনফেক্ট আমি বুক ড্ৰাইভ এটাও ৰাখিছোঁ, সেইটোত মানে চবে বুকছবোৰ দিলে হোৱাট উই কেন ডু ইজ সেইখিনি পৰা আমি বিক্ৰী কৰি যোনখিনি মনিটেৰী ফাণ্ড পাওঁ সেইখিনি আমি উই কেন এটলিষ্ট হেল্প দ্য পিপল হু আৰ ইন নীড। চ' সেইটো কাৰণে আজি বাও দিলে ভাল লাগিলে আৰু বহুতখিনি তেনেকৈ হেল্প পাই আছোঁ। এণ্ড ইউ কেন অলছ' কণ্টেক্ট আছ আমাৰ মানে ইনষ্টাগ্ৰাম পেজত গ'লে প্ৰগতিশীল বুলি চালেই, ইনষ্টাগ্ৰাম পেজত বা ফেচবুক পেজত চালেও হৈ যাব, তাতে আমাৰ গোটেইখিনি কণ্টেক্ট দিয়া আছে, লোকেশ্যন ৱাইজ ভলণ্টিয়াৰ্ছ আছে, চ' ইউ কেন ডেফিনেটলি কণ্টেক্ট দেম, তেনেকুৱা আমি মানে হেল্প কৰাটো, ইনফেক্ট ইউ কেন গিভ মনিটৰি ফাণ্ড এজ ৱেল, চ' উই আৰ একচেপ্টিং পেমেণ্টছ এজ ৱেল। চ' আপোনালোকে গমে পালে আপোনালোকে কেনেদৰে তেখেতসকলক সহায় কৰিব পাৰিব, তেখেতে বহুত সুন্দৰভাৱে জনাই দিলে আপোনালোকক। আপোনালোকে যদি সহায় কৰিব বিচাৰে বা তেনেকুৱা ধৰণৰ বহুতে সুযোগ নাপায় সহায় কৰিবলৈ, একচুৱেলি মেইনলি সুযোগ মানে মনটো থাকে চবৰে সহায় কৰিবলৈ কিন্তু তেনেকুৱা ধৰণৰ সুযোগ নাপায়, তো সেইটো কাৰণে আপোনালোকে যদি সহায় কৰিব বিচাৰে, আৰু আমিও বিচাৰোঁ যে আপোনালোকে সহায় কৰক, কাৰণ এনেকুৱা ধৰণৰ কাম কৰাটো বহুতে বেছি সৌভাগ্যৱান বুলি ক'ব লাগিব, তেওঁলোকে যেনেকুৱা ধৰণৰ কামৰ লগত জড়িত হৈ আছে, তো আমিও যি পাৰোঁ যেনেকৈ পাৰোঁ কিছু পৰিমাণে সহায় কৰিছোঁ। আপোনালোকৰ যদি কোনোবাই সহায় কৰিব বিচাৰে তেওঁ কোৱা কথাখিনি চাই কিনে তেওঁলোকক কণ্টেক্ট কৰি কিনে সহায় কৰিব পাৰে। তো আজিৰ ভিডিঅ'টো ইয়াতে আমি সমাপ্ত কৰিলোঁ, আৰু যিনি আৰু মই এতিয়া আইচক্ৰীম খাই আছোঁ, বাকী যি গৰম দিছে একেবাৰে বহুত গৰম দিছে, এইকেইদিন বৰষুণ চলি আছিলে কিন্তু এতিয়া বৰষুণ দিছে, তো বাকী যি নহওক অসমখন বিৰাতে বেছি এতিয়া পৰিস্থিতি বহুতে বেছি বেয়া হৈ আছে, তো কাইণ্ডলি আপোনালোকেও সহায় কৰক যেনেকৈ যোনে যেনেকৈ পাৰে, ফাণ্ড হওক, কাপোৰ কানি দি হওক, বস্তু বাহিনী হওক, ইভেন তেওঁলোকে জনাইছে যে বুকছখিনি দিওঁ তেওঁলোকে, মানে কাৰোবাৰ যদি পুৰণা অল্ড বুকছ আছে বা কিবা পেপাৰ যদিও আছে সেইখিনি তেওঁলোকক দিয়ক যাতে তেওঁলোকে সেইখিনি বেছি যাৰ পৰা যোনখিনি ফাণ্ড পায় যোনখিনি পইচা পায় তেওঁলোকে সেই ফাণ্ডখিনি সেই এমাউণ্টখিনি যাতে তেওঁলোকৰ সহায় কাৰণে মানে ইউজ কৰিব পাৰে। তো বহুত বেছি ভাল এটা মানে তেওঁলোকে পদক্ষেপ লৈছে আৰু সঁচাকে তেওঁলোকক প্ৰশংসনীয় পদক্ষেপ এটা, ছোৱালীজনী ইমান মৰম লগা, সঁচাকে তাই বহুত মৰম লগা আৰু কথাখিনি বহুত ভালকে বুজাই দিছে, ফ্ৰী ফ্ৰেংকে কথাখিনি কৈছে, বহুত কোঅপৰেট, আমিও মানে ভাল লাগিছে গৈ পেলাই প্ৰথম নতুনকে ন ছোৱালীজনী লগ পাই পেলাই।
সেইখিনি কব আছিল আজি ভিডিওটো। তো আমাৰ এটা সৰু শর্ট ভিডিও আৰু ধুনীয়াকৈ আপোনালোকে চাব গোটেইখিনি, মই ধুনীয়াকৈ ডেসক্রিপশনত গোটেই দি দিম তেওঁলোকৰ গোটেই ডিটেইলছবোৰ আৰু ইনষ্টাগ্ৰাম হেণ্ডেলটোও দি দিম আৰু কাষতেতো দিয়েই দিছোঁ চাগে আপোনালোকক গোটেইখিনি কণ্টেক্ট, আপোনালোকে এড্ৰেছ চাই পেলাই যোনে য'ত সুবিধা পায় তেনেকৈ দিব পাৰে। আৰু কিবা যদি জানিব লগা কথা থাকে তেওঁৰ বিষয়ে তেওঁলোকৰ বিষয়ে আমাক কণ্টেক্ট কৰিব পাৰে, আমি আপোনালোকক যেনেদৰে পাৰে মানে যেনেকৈ পাৰে আমি যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিব চাম। তো আজির ভিডিওটি ইয়াতে এন্ড করলো, আকৌ লগ পাম নতুন একটা ভিডিওত নতুন একটা ঠাইত নতুন একটা জায়গার লগত চিনাকি করাই দিম। তেতিয়ালে টিল দেন স্টে হ্যাপি স্টে সেফ স্টে হেলদি এন্ড বাই বাই।